Hello, hi, namaskar. সকলোকে পুনৰবাৰ স্বাগতম জনাইছো Assam competitive classes লৈ। Recently Indiaত presidential elections হৈ গল আৰু ভাৰতত এগৰাকী নতুন ৰাষ্ট্ৰপতি ইলেক্ট হল। ৰাইট, গতিকে আগন্তুক পৰীক্ষাসমূহৰ বাবে প্ৰেসিডেন্ট অফ ইণ্ডিয়া টপিকটো খুবেই বেছি ইম্পৰ্টেন্ট হয় আৰু এই টপিকৰ ওপৰত প্ৰশ্ন ফ্ৰেম কৰাটো নিশ্চিত বুলি ধৰিব পাৰে। আজি আমাৰ ভিডিওটো হৈছে অন প্ৰেসিডেন্ট অফ ইণ্ডিয়াৰ ওপৰত 20টা মোস্ট ইম্পৰ্টেন্ট MCQs চলি আছে সিৰিজ টাৰ্গেট 20 গতিকে প্ৰতিটো প্ৰশ্নই থাকিব আমাৰ উইথ এক্সপ্লেনেশ্যন আৰু এডিশনাল ইনফৰমেশ্যন। আশা কৰো এই ভিডিওটো আপোনালোকক যথেষ্টখিনি সহায় কৰে। এতিয়া MCQs লৈ যোৱাৰ আগতে প্ৰথমে আমি আমাৰ নতুন ৰাষ্ট্ৰপতি গৰাকীৰ ওপৰত কেইটামান ইম্পৰ্টেন্ট পইণ্ট চাই লওঁ। ঠিক আছে, প্ৰথমৰ পৰা যদি আৰম্ভ কৰো, ৰাজেন্দ্ৰ প্ৰসাদ আছিলে আমাৰ ফাৰ্ষ্ট প্ৰেসিডেন্ট, ৰাইট। তাৰ পিছত আমাৰ ৰামনাথ কোবিন্দ আছিলে 14th প্ৰেসিডেন্ট, ৰাইট, 14th প্ৰেসিডেন্ট। এতিয়া ৰিসেন্টলি ইলেক্ট হল দ্ৰৌপদী মুৰ্মু, তেখেত হৈছে 15th প্ৰেসিডেন্ট অফ ইণ্ডিয়া। ঠিক আছে, দ্ৰৌপদী মুৰ্মুৰ ওপৰত কেইটামান ইম্পৰ্টেন্ট পইণ্ট চাই লওক। 15th এণ্ড কাৰেণ্ট প্ৰেসিডেন্ট অফ ইণ্ডিয়া আমি গম পাইছো, তেখেত হৈছে ইণ্ডিয়াছ ফাৰ্ষ্ট ট্ৰাইবেল প্ৰেসিডেন্ট। তেখেত হৈছে সেকেন্ড ওমেন প্ৰেসিডেন্ট আফটাৰ শ্ৰীমতী প্ৰতিভা পাটিল। শ্ৰীমতী প্ৰতিভা পাটিল আছিলে ফাৰ্ষ্ট ওমেন প্ৰেসিডেন্ট অফ ইণ্ডিয়া, ৰাইট। দ্ৰৌপদী মুৰ্মু, she comes from Odisha state and she belongs to, আমি যে কলো তেখেত ফাৰ্ষ্ট ট্ৰাইবেল প্ৰেসিডেন্ট, তো কোনটো ট্ৰাইবক বিলং কৰে? সন্থাল ট্ৰাইব, ৰাইট। সন্থাল ট্ৰাইবৰ ওপৰত, সন্থাল ট্ৰাইবৰ কথা যদি আমি ক'বলৈ যাওঁ, ভাৰতত ইট ইজ দ্য থাৰ্ড লাৰ্জেষ্ট ট্ৰাইব ইন ইণ্ডিয়া আফটাৰ দ্য গন্স এণ্ড দ্য ভিলছ। ঠিক আছে, আৰম্ভ কৰিছো MCQs। ফাৰ্ষ্ট কুৱেশ্যন, which article of the Indian Constitution says that there shall be a president of India? ভাৰতৰ সংবিধানৰ কোনটো আৰ্টিকলত কোৱা হৈছে যে ভাৰতত এগৰাকী প্ৰেসিডেন্ট থাকিব? আনসাৰটো হ'ব আৰ্টিকল 52, ইম্পৰ্টেন্ট হয়। এতিয়া চাওক, আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ পাৰ্ট 5ৰ যদি আমি আৰ্টিকলছ 52 পৰা 78ৰ কথা কওঁ, এই আৰ্টিকলছত they relate to the union executive, okay, union executive, আৰু আমাৰ president হৈছে a part of union executive, আৰু ইয়াৰে first article 52 কোৱা হৈছে যে there shall be a president of India। ঠিক আছে, article 52। next question, which of the following positions is not appointed by the president of India? not appointed, এতিয়া চাওক, প্ৰাইম মিনিষ্টাৰক এপইণ্ট কৰে প্ৰেসিডেন্টে, চিফ জাষ্টিস অফ ইণ্ডিয়াকো এপইণ্ট কৰে প্ৰেসিডেন্টে, এটৰ্নি জেনেৰেল অফ ইণ্ডিয়াকো প্ৰেসিডেন্টে এপইণ্ট কৰে। কিন্তু চিফ মিনিষ্টাৰ্ছ অফ ষ্টেটছক এপইণ্ট কোনে কৰে? গভৰ্ণৰে এপইণ্ট কৰে, আৰু গভৰ্ণৰ হি অলছ' এপইণ্টছ আদাৰ মিনিষ্টাৰ্ছ অফ দ্য ষ্টেট অন দ্য এডভাইচ অফ দ্য চিফ মিনিষ্টাৰ। এই পইণ্টটো মনত ৰাখি ল'ব। গতিকে চিফ মিনিষ্টাৰ্ছ অফ ষ্টেটছ মনত ৰাখিব, দে আৰ নট এপইণ্টেড বাই দ্য প্ৰেসিডেন্ট। থাৰ্ড, how many times can the president of India be re-elected? ৰাষ্ট্ৰপতি গৰাকী, ভাৰতৰ ৰাষ্ট্ৰপতি গৰাকী কেইবাৰ ৰি-ইলেক্ট হ'ব পাৰে? কোনো ফিক্স নাম্বাৰ অফ টাইমছ একচুৱেলি আমাৰ কনষ্টিটিউশ্যনত দিয়া হোৱা নাই, গতিকে হি কেন বি ৰি-ইলেক্টেড ফৰ এনি নাম্বাৰ অফ টাইমছ। ঠিক আছে, এনি নাম্বাৰ অফ টাইমছ। এতিয়া কেইটামান পইণ্ট চাই লওক। আমাৰ প্ৰেসিডেন্ট যেতিয়া ইলেক্ট হয়, তেখেতৰ টাৰ্মটো থাকে 5 yearsৰ কাৰণে, ৰাইট। he or she can be re-elected আৰু কোনো আমাৰ লিমিট নাই। আৰু so far only ৰাজেন্দ্ৰ প্ৰসাদ, যোন আমাৰ ফাৰ্ষ্ট প্ৰেসিডেন্ট আছিলে, তেখেতে চাৰ্ভ কৰিছিলে 2 termsৰ কাৰণে, আৰু বাকী গোটেইকেইগৰাকী প্ৰেসিডেন্ট কিন্তু অকল এবাৰেই ইলেক্ট হৈছে, মনত ৰাখিব। এইখিনিতে এটা কথা মই কৈ থওঁ, এটা ফৰ ইউৰ ইনফৰমেশ্যন, USA প্ৰেসিডেন্টৰ কথা যদি আমি কওঁ, তেখেত কিন্তু অনলি 2 timesৰ কাৰণেহে ৰি-ইলেক্ট হ'ব পাৰে, অ'কে। তেখেতৰ অকল 2টা টাৰ্মহে হ'ব পাৰে। ঠিক আছে, মনত ৰাখি থ'ব। নেক্সট পইণ্ট, the impeachment of the president can be initiated in, impeachment of the president ক'ত ইনিচিয়েট হ'ব পাৰে? মানে লোকসভাত হ'ব পাৰে নে ৰাজ্যসভাত হ'ব পাৰে নে ক'ত হ'ব পাৰে, সেইটো সোধা হৈছে। আনসাৰটো হ'ব আইদাৰ হাউচ অফ দ্য পাৰ্লিয়ামেণ্ট, মানে আইদাৰ লোকসভা অৰ ৰাজ্যসভা, যিকোনো এটাতে ইম্পিচমেণ্ট প্ৰচেছ অফ দ্য প্ৰেসিডেণ্ট ইনিচিয়েট হ'ব পাৰে, আৰম্ভ হ'ব পাৰে। ঠিক আছে, এতিয়া আমি ইম্পিচমেণ্ট প্ৰচেছৰ কথা অকণমান চাই লওক। এইটো মেনশ্যন কৰা আছে ইন আৰ্টিকল 61, ৰাইট। আৰু প্ৰেসিডেন্ট অফ ইণ্ডিয়াক ইম্পিচ কৰাৰ গ্ৰাউণ্ডটো কি হয়? হোৱাট ইজ দ্য গ্ৰাউণ্ড অন উইচ আ প্ৰেসিডেন্ট অফ ইণ্ডিয়া কেন বি ইম্পিচড? তো এটাই গ্ৰাউণ্ড আছে, মনত ৰাখিব। সেই গ্ৰাউণ্ডটো হৈছে ভায়োলেশ্যন অফ দ্য কনষ্টিটিউশ্যন। ঠিক আছে, ভায়োলেশ্যন অফ দ্য কনষ্টিটিউশ্যন ইজ দ্য অনলি গ্ৰাউণ্ড ইন উইচ দ্য প্ৰেসিডেন্ট অফ ইণ্ডিয়া can be impeached, মনত ৰাখিব। নেক্সট,
According to which article of the Indian Constitution the president can be impeached? Ami sai ahilu recently article number 61, right? Next, what is the minimum age to contest elections for president of India? Presidential election at contest koribor babe minimum age to kiman boli dia hoise? Ami janu 35 years. Etia qualifications of president or upor ekita point monot rakhi luatu khube zaruri. Okay, article number 58 ot dia ase regarding qualifications of president. Okay, jimanoloke pare important article keta monot rakhi jaboloi chesta koribo. Qualifications kita ki dia ase? He should be a citizen of India. Next, 35 years hobo lagibo. Next, should be qualified for election as a member of the House of the People. House of the People mane ki hoy? Lok Sabha, right? So a person John, he should be qualified for election as a member of the Lok Sabha. Lok Sabha monot rakhibo. And he must not hold any office of profit under আমি এটো জানো যে গভর্নমেন্ট অফ ইন্ডিয়া হক বা স্টেট গভর্নমেন্ট হক বা কোনো লোকাল অথৰিটিৰ তেওঁ he should not hold any office of profit. এইকেইটা হৈছে qualifications required. Next, if the president wants to resign from office, যদি প্ৰেসিডেন্টে resign কৰিব বিচাৰে, okay, resign কৰিব বিচাৰিলে তেওঁ কালৈ লিখিব লাগিব? He may do so by writing to whom? কালৈ লিখিব? তেওঁ লিখিব ভাইস প্ৰেসিডেন্টলে। মনত ৰাখি লব ভাইস প্ৰেসিডেন্টলে তেওঁ লিখিব। আৰু উল্টাকৈ যদি আমি এটা প্ৰশ্নটো থাকে যে যদি ভাইস প্ৰেসিডেন্টে ৰিজাইন কৰিব বিচাৰে তেতিয়া তেওঁ কালৈ লেটাৰখন লিখিব? তেওঁ লিখিব প্ৰেসিডেন্টলে। ঠিক আছে, মনত ৰাখি লব। Next important হয়, by which amendment bill is the president's assent to the constitutional amendment bills is made obligatory? কোনখন amendment billৰ জৰিয়তে president's assent to constitutional amendment bills of obligatory বা mandatory কৰা হৈছে? Answer to হয় 24th Constitutional Amendment Act of 1971. এতিয়া এই এক্টৰ পৰা কি হল আমি দেখিলো যে it implies increased power of the parliament to amend the constitution. ইয়াতে এটোই বুজাইছে, মই সিম্পল ভাষাত কৈ দিও, যদি এখন কনস্টিটিউশনাল এমেন্ডমেন্ট বিল যিখন দুইটা হাউস লোকসভা ৰাজ্যসভা দুইটা হাউসৰ পৰা পাস হোৱাৰ পিছত যেতিয়া প্ৰেসিডেন্টৰ ওচৰত প্ৰেজেন্ট কৰা হয় ফৰ হিজ এসেন্ট বা তেখেতৰ সাইনৰ কাৰণে যেতিয়া প্ৰেজেন্ট কৰা হয় সেইখন বিল প্ৰেসিডেন্টে he has to give his assent, তাৰ মানে তেওঁ সাইন কৰিবই লাগিব। his giving assent is mandatory বা obligatory, আৰু এইটো আমাৰ ইমপ্লিমেন্ট কৰা হৈছিল বাই 24th Constitutional Amendment Act, right? আৰু এই এক্টটো কৰ পৰা আহিছিল? It is connected to Golaknath case. So a act হৈছে it's a reaction to the Golaknath case. Golaknath case or details আমি এতিয়া নকওঁ, কেতিয়াবা কোনো বেলেগ এটা ভিডিওত আমি ডিসকাস কৰিম। Next, which article empowers the president to promulgate ordinances? এতিয়া ordinance promulgate কৰিবৰ বাবে কোনটো আৰ্টিকলে empower কৰিছে প্ৰেসিডেন্টক? Answer to hobo 1, 2, 3. মনত ৰাখি লব article 1, 2, 3 ordinances মনত ৰাখি লব, right? এটা ordinance no হয় কি? Simple ভাষাত চাই লওক, ordinance to it's like a law যিটো প্ৰেসিডেন্টে promulgate কৰে। কেতিয়া কৰে? Only when Lok Sabha and Rajya Sabha or either of these is not in session. যেতিয়া কোনো এটা হাউস সেশনত নাথাকে বা দুয়োটা হাউস সেশনত নাথাকে তেতিয়াহে কিন্তু প্ৰেসিডেন্টে ordinance promulgate কৰিব পাৰে। ঠিক আছে, আৰু প্ৰেসিডেন্টে নিজে নহয় ইউনিয়ন ক্যাবিনেটৰ ৰেকমেন্ডেশনো লাগিব যিকোনো এটা অৰ্ডিনেন্স promulgate কৰিবৰ বাবে। Who was the president of India at the time of emergency in 1975? আমি হয়তো জানো ফখৰুদ্দিন আলী আহমেদ। এটো ইম্পৰ্টেন্ট কিয় হয়? Because he is the first Assamese to become a president of India. তেওঁ আছিল 5th president of India, আৰু তেওঁ also আছিল 2nd president of India to die in office. ঠিক আছে, next important হয়, which among the following veto powers is not granted to the president? Veto মানে কি? Veto মানে হৈছে forbid, right? আমি জানো veto মানে হৈছে forbid. এতিয়া আমাৰ 4টা veto power আছে, তাৰে ভিতৰত 3টাহে আমাৰ প্ৰেসিডেন্টক দিয়া গৈছে, এটা দিয়া হোৱা নাই। কোনটো দিয়া হোৱা নাই? qualified veto. Qualified veto to দিয়া হোৱা নাই। এটা বাকি যে কিটা দিয়া হৈছে হেকিটা অকনমান চাই লওক। Absolute veto হয় কি? The power of the president to withhold the assent to the bill. Okay, withhold কৰিব যদি কৰিব তেওঁ পাৰে। Next, suspensive veto. Suspensive কি হয়? Power of the president to return the bill with or without consideration. ঠিক আছে, return কৰিব পাৰে। আৰু pocket veto interesting হয়। Pocket veto to কি হয়?
the power of the president to not act upon the bill. Tar mane teo hao nokoy nao nokoy rakhi thobo pare. Thik ase hetu hoise pocket veto, right? But qualified veto is not given to president. Next, who addresses the parliament after the commencement of the first session after each general election? General election eta hoi joar pisot first session of the parliament kune address kore hoise president, right? Next, the electoral college of the president of India does not consist of who among the following? Amar je presidential election hoi gol tate amar ekhon electoral college thake, right? Tate কোন নাই ইলেক্ট্ৰাল কলেজখনৰ ভিতৰত কোন ইনক্লুড হোৱা নাই হেতু সুধা হৈছে এটো হ'ব মেম্বাৰ্স অফ লেজিসলেটিভ কাউন্সিলস অফ ষ্টেট মনত ৰাখিব লেজিসলেটিভ কাউন্সিলস হে কিন্তু নাই আৰু কোন কোন আছে চাইলো ইলেক্টেড মেম্বাৰ্স অফ লোকসভা এণ্ড ৰাজ্যসভা elected members of legislative assemblies of union territories of Delhi and Pondicherry. Etu kintu important de kun kekhon union territory legislative assembly members thakibo pare hetu important hoy aha dekha jay proshno aru thakibo elected members of legislative assemblies of the state including northeastern legislative assemblies kun na thake legislative councils or members na thake. Next, on whose behalf are international treaties conducted? Jebor international treaty booked hoy thake, right? On whose behalf? On the behalf of President of India. Next, who is responsible for the administration of a union territory which does not have its own elected legislative assembly? Administration of union territory mane kendriyo shahito onchol hoy, right? To a responsibility dia goise amar president ok. যিকিটা প্ৰশ্ন খুব বুজাবলগীয়া নাথাকে মনত ৰাখিবলগীয়া সেইকিটা আমি অকনমান ফাষ্ট যাম ঠিক আছে আৰু যত স্ট্ৰেস দিব লাগে আমি অকনমান সময় লম pardoning power of the president এটো ইম্পৰ্টেন্ট প্ৰশ্ন pardoning power of the president of India is provided under which article? Pardoning power দিয়া হৈছে under article 72 okay আৰু আমাৰ pardoning power বুলি কলে আমাৰ কেইটা pardoning power আছে পাঁচটা এই কেইটাও কিন্তু ইম্পৰ্টেন্ট হয় অকনমান সেপাৰেটলি চাইলো first হৈছে pardon mane it removes both the sentence and the conviction দুইটাই নাইকিয়া কৰি দিয়ে totally pardon কৰি দিয়ে next হৈছে commutation to কি হয় substitution to one form for a lighter one suppose eta death sentence দিয়া হৈছিল হেতুক চেঞ্জ কৰি rigorous imprisonment দিয়া হল তো হেতু commutation, right? Next, remission কি হয় reducing the period of the sentence without changing its character to same থাকিব suppose আপোনাৰ imprisonment এ আছিল 10 বছৰ আছিল হেতু যদি কমাই 8 বছৰ কৰি দিল হেতু remission বুলি কম character to কিন্তু same থাকিব respite মানে awarding a lesser sentence due to some special fact যেনেকে ধৰক কাৰোবাৰ physical disability হ'ব পাৰে বা মহিলাৰ ক্ষেত্ৰত pregnancy কাৰণত এই respite to use কৰা হয় next reprieve মানে stay করা হয় stay of the sentence for a temporary period or karone bostuto stay kori rakha hoy gotike এই পাঁচটা types of pardoning কোনটো কি হয় confused নহব please মনত ৰাখিবলৈ try কৰিব প্ৰশ্ন অহা দেখা যায় next who has the power to declare an area as a scheduled area বুলি কোনে declare কৰিব পাৰে হেতু president of India next under what circumstances the salary and allowances of the President of India can be diminished during his term of office? Teketor term to soli thakute salary aru teketor allowances under kun circumstances ot komabo pare diminish koribo pare mane reduce koribo pare kunu tenekwa circumstance ase ne nai under no circumstance kuno circumstances ote during the term of office of the president teketor salary teketor allowances eku komabo nuare next who is the supreme commander of India's defense forces and in that capacity appoints the chiefs of the army navy and the air force president of India aru etu capacity te he can also declare war declare koribo pare peace conclude koribo pare but these are all subject to kihor approval lagibo পার্লিয়ামেন্টৰ এপ্ৰুভেল লাগিব মনত ৰাখিব পার্লিয়ামেন্টৰ এপ্ৰুভেল এই সকলোবোৰতে কিন্তু লাগিব লাষ্ট প্ৰশ্নটো দেখি ভয় নাখাব মই সিম্পল ভাষাত বুজাই দিম সব কেতিয়াবা আমি অপশনছবোৰ খুব ডাঙৰ দেখিলে ভয় খাই যাওঁ বাট ভালদৰে যদি বুজি যাওঁ ইট বিকামস ভেৰি ইজি ৰাইট প্ৰশ্নটো শুনো ইট ইজ অফেন ৰিমাৰ্কড দ্যাট ইন্টাৰেষ্টিং প্ৰশ্ন দ্যাট the pocket of the Indian president is bigger than that of the American president
কি বুজোৱা হৈছে পকেট অফ ইণ্ডিয়ান প্ৰেসিডেন্ট ইজ বিগাৰ দেন দ্যাট অফ দ্য আমেৰিকান প্ৰেসিডেন্ট তাৰ মানেটো কি তাৰ মানেটো হৈছে যে there is no time limit for the Indian president to exercise the power of pocket veto. ইয়াত যে pocket বুলি ক'লে এই পকেটটোৱে কি বুজাইছে পকেট ভিটো আমি অলৰেডি ভিটো পাৱাৰ পঢ়ি থাকোতে পকেট ভিটোৰ কথা কৈ আহিছো ৰাইট পকেট ভিটো কি আছিল প্ৰেসিডেন্টে কোনো এখন বিল হাও নকব পাৰে নাও নকব পাৰে জাস্ট ৰাখি থব পাৰে ওকে সো হেতু কোৱা হয় পকেট ভিটো এতিয়া আমাৰ ইণ্ডিয়ান প্ৰেসিডেন্টৰ কোনো টাইম লিমিট নাথাকে পকেট ভিটো এক্সাৰসাইজ কৰোতে মানে এটা মানে বহু সময়ৰ কাৰণে বা আনলিমিটেড টাইমৰ কাৰণে তেওঁ বিলখন পকেটত ৰাখি থব পাৰে তাৰ মানে কি পকেট ভিটো ইউজ কৰিব পাৰে এক্সাৰসাইজ কৰিব পাৰে বাট ইউএছ এৰ প্ৰেসিডেন্টৰ কথা যদি আমি কওঁ আমেৰিকান প্ৰেসিডেন্ট হি ইজ কনষ্ট্ৰেইনড বাই টাইম তেখেতৰ টাইম লিমিট আছে কিন্তু মাত্ৰ 10 দিনৰ ভিতৰতে তেওঁ ঘূৰাই পঠাব লাগিব গতিকে কোৱা হৈছে যে পকেট অফ দ্য ইণ্ডিয়ান প্ৰেসিডেন্ট ইজ বিগাৰ দেন দ্যাট অফ দ্য আমেৰিকান প্ৰেসিডেন্ট ইন্টাৰেষ্টিং কোৱেশ্চন হয় ৰাইট এতিয়া আহিলে কোৱেশ্চন ফৰ ইউ What is the maximum age prescribed for election of the president? এইটো প্ৰশ্নৰ উত্তৰ আপোনালোকে মোক ফটাফট কমেন্ট সেকশনত জনাব এতিয়া সব কেটামান পইণ্ট মই কৈ যাওঁ আৰ্টিকল 58 ত কোৱা হৈছে about the qualifications of election of president আমি পঢ়ি আহিছো মিনিমাম এজ হৈছে 35 years এতিয়া maximum age to কিমান বুলি প্ৰেসক্ৰাইব কৰা আছে মোক আপোনালোকে কমেন্ট সেকশনত জনাই দিব লাগে কমেন্ট সেকশনত জনাই দিব আশা কৰিলো প্ৰশ্নখিনি আপোনালোকক যথেষ্টখিনি সহায় কৰিব যদি আমাৰ ভিডিও ভাল পালে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব ভিডিওছবোৰ লাইক কৰিব শেয়াৰ কৰিব আৰু আমাক মোটিভেট কৰি যাব টিল দেন থ্যাংক ইউ কিপ লাৰ্নিং